গুড মৰ্ণিং এভৰি ওৱান গাঁৱলীয়া বোৱাৰী মণি আন এটি বসে স্বাগতম জনালোঁ আশা কৰোঁ মোৰ সকলো শুভাকাংক্ষী কুশলে মংগলে আছে আৰু মূৰটোতো বাৰু ভালেই তথাপিতো আজি ৰাতিপুৱা এতিয়াই আহিলোঁ শুৱৰ পৰা উঠিলোঁ আৰু গাটো ধুলোঁ গাটো ধুই পাকঘৰখনত সোমালোঁ এয়া পাকঘৰখনত সোমাই লৈ মোৰ ৰাতিপুৱা কি কাম কৰোঁ মই কি কি কৰোঁ মই আপোনালোকে এবাৰ দেখাওঁ বুলি ভাবিলোঁ তাকে চাওঁ মোৰ দৰে কোনে কোনে কৰে শুৱাৰ পৰা উঠি লৈ এয়া এয়া পানী এইটো এই কেন্দিটোত পানী গৰমালোঁ আৰু এনেধৰণে মই পানীখিনি ঠাণ্ডা পানী অলপ লৈছোঁ ঠাণ্ডা পানীটো এই গৰম পানী অলপ মিলাম গৰম পানী অলপ মিলাই ল'ম আৰু গৰম পানীখিনি মিলাই লোৱাৰ পাছত এটা চিচাগিলাচ ল'লোঁ এইটো এটা চিচাগিলাচত এনেধৰণে এগিলাচ পানী ল'লোঁ এগিলাচ পানী দিলোঁ তাৰপিছতে এইটো হৈছে তুলচী এইটো মই আয়ুৰ্বেদিকত এটা তুলসী খাম চাওকচোন মই ৰাতিপুৱাই মোৰ নৃত্যকৰ্মী অ'পেনিঙৰ পৰা আপোনালোকক দেখুৱাইছোঁ কি কি কৰিম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ দহ টোপাল তুলসী লৈ ল'লোঁ যিহেতু তুলসী খালে মানে ভাল বহুত বেমাৰৰ কাৰণে ভাল এইখিনি কাম মই সদায় কৰোঁ একচুৱেলি তাতে ভাবিলোঁ যে এইবাৰ আপোনালোকক অকণ দেখাওঁ ইয়াৰ পিছতে মই ইয়াৰ আধা ঘণ্টা পানী খোৱা আধা ঘণ্টা পিছতে মই কি খাম এইটো এটা চচ ল'লোঁ এইটো এটা চচ ল'লোঁ অৱশ্যে আৰু এয়া একোৱেই নাই আৰু এইডাল ল'লোঁ এইডাল দেখিছেনে গিলৈ কোনে কোনে চিনি পায় এইডাল গিলৈ এইডাল গিলৈ বাৰু এইডাল মই মোৰ ঘৰতে আছে মই এটুকুৰা এনেধৰণে কাটি পেলাই ৰাখি থৈছিলোঁ আৰু এনেকুৱা টুকুৰা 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 পিচ পিচ কৰি পেলাই সদায় ৰাতিপুৱা হ'লে অকণমান খাওঁ এতিয়া মই এই টুকুৰাকে কাটো এই টুকুৰা ইয়াৰ পৰা কাটি দিছিলোঁ ভাবিলোঁ নহয় আপোনালোকক অকণমান দেখাওঁ মোৰ সকলো শুভাকাংক্ষীকে মই এবাৰ দেখাওঁ যিহেতু যিহেতু শুভাকাংক্ষী সকলোৰে দেহ মনবিলাক ভালে ৰাখক শৰীৰটো আচলটো শৰীৰ চৰ্চাই আচল চৰ্চা আমি সদায় শৰীৰ চৰ্চা কৰিব লাগে আৰু আমাৰ সকলোতকৈ আগত আমি নিজৰ শৰীৰটো ভাল পাব লাগে আৰু এনেধৰণেই ওপৰৰ বাকলিটো অলপমান চুচি ল'লোঁ এইটো অলপমান ওপৰৰ বাকলিটো চুচি ল'লোঁ এইটো কোকৰ বাকলিটো চুচি ল'লোঁ চুচি লৈ কিছুমানে ৰাতি তিয়াই থয় ৰাতি তিয়াই থৈ ৰাতিপুৱা খায় আৰু মই কিন্তু ৰাতি নিতিয়াও ৰাতি তিয়াও কেতিয়াবা আৰু পাহৰি যাওঁ প্ৰায় পাহৰিও ৰাতি তিয়াবলৈ আৰু এলাহো লাগে আৰু ৰাতিপুৱা মই সিজাই খাওঁ এইটো মই এতিয়া এনেকৈ টুকুৰ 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 কৰিম এইটো একদম চাধা কুটা দি কুটিম আৰু এতিয়া মানে মই সৰু বা বুঢ়া মানুহে তামোল কুটা দি ইয়াক কুটি ল'লোঁ সৰু সৰু পিচ পিচকৈ এনেধৰণে এনেধৰণে সৰু সৰু পিচ পিচকৈ এনেধৰণে কাটি ল'ম এতিয়া এয়া এনেধৰণে কাটি ল'ম এইখিনি কটা হৈ গ'ল এতিয়া মই ইয়াতে অলপমান পানী দিম এয়া অলপমান পানী দিলোঁ বেছি নাই দিয়া তথাপিতো আধা পামান ডেৰশ গ্ৰামমান মই পানী দি দিলোঁ আৰু এতিয়া মই এইখিনি কি কৰিম এইখিনি মই এইটো কৃষ্ণ মহালখীয়া এই প্ৰথমবাৰ মই এইখিনি এতিয়া জুইডাল ধৰিম এইটো দিনটোলৈ আৰু এনেধৰণে মই বহাই দিম এইখিনি যেতিয়া সিজি যাব তেতিয়া আমাৰ সিজি পেলাই ইয়াৰ ৰসখিনি ওলাই গ'লে মই খাম তাৰপিছতে মই কি কি কৰিছোঁ ইয়াৰ পিছতে মোৰ কিখিনি তালিকাখন মই আপোনালোকক এবাৰ দেখাওঁ বুলি ভাবিলোঁ আৰু এই টুকুৰা এতিয়া নি এই টুকুৰা এতিয়া নি থৈ দিম সদায় ইমানকণ ইমানকণ লৈ লৈ খাম তাৰপিছতে মই বাহিৰলৈ আহিলোঁ আৰু এনেধৰণে পা বাল্টিং এটাত পানী লৈ ল'লোঁ আৰু এয়া ইয়াতে ফুলৰ টাবকেইটাত এয়া ফুলৰ টাবতে এয়া মই অলপ অলপ পানী দিম এয়া ফুলৰ টাবত অলপ অলপ পানী দিম এয়া হৈছে মোৰ নৃত্য কৰ্ম নৃত্য কৰ্ম নাই যিখিনি ৰেগুলাৰ কৰ্ম কৰা যায় সেইখিনিকে নৃত্য কৰ্ম ৰেগুলাৰ কৰিবলগীয়া হয় যিহেতু ফুলৰ টাববিলাকত পানী নাইকিয়া হৈ যায় আৰু দি থাকিলে ফুলখিনি সতেজ হৈ থাকে আৰু সেইকেইজোপাটো মই এনেধৰণে এইকেইজোপা ময়ুৰ পংখত বোলে সদায় পানী দিব লাগে এয়া চাওকচোন এয়া কাৰণ যিহেতু পানী অকণমান পালে তেওঁ সিহঁতে ৰসজীপ পায় আৰু এনেধৰণে মোৰ এইবিলাক নৃত্য কৰ্ম মই ভাত নাখাই হ'লেও কিন্তু পানী অকণ দিবলৈ নাপাহৰোঁ ফুলৰ টাবত ঘৰত থকা অৱস্থাত আহক তাৰপিছতে মই কি কি কৰোঁ মই তাকো এবাৰ দেখাম বোলক তাৰ লগে লগে এতিয়া মোৰ ফুলৰ এই টাবত পানী দিয়া হৈ গ'ল আৰু এতিয়া চাওকচোন মই এইয়া এইজোপা ভেবেলী লতা বুলি কয় এইজোপা কোনে কোনে চিঙি পায় ভেদাইলতা এইজোপা ভেদাইলতা এজোপা ভেদাইলতা বুলি কয় আৰু এই ভেদাইলতা পাতকেইটামান মই এতিয়া ছিঙি নিম এয়া ভেদাইলতা মোৰ তাত বহুতেই আছে যেনি তেনি ভেদাইলতা আছে যিহেতু ভেদাইলতা মানিমুনিয়ে পেট ভাল কৰে পেটৰ এনি প্ৰব্লেম আৰু আমাৰ যদি শৰীৰত কাৰোবাৰ ইউৰিক এচিড আছে ইউৰিক এচিড আপোনালোকে ৰেগুলাৰ এক মাহমান লগতেই খাওঁ আপোনালোকৰ মই হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰেণ্টি দি কওঁ যে আপোনালোকৰ গাত ইউৰিক এচিড নাথাকে কিয় মোৰ নিজৰে আছিলে ছিক্স পইণ্ট কিমান ইউৰিক এচিড আছিলে মোৰ মই কিন্তু এল'পেথিকৰ নামত মই দহ টকাৰ ঔষধো নেখালোঁ খালী ভৰি হাতখিনি বহুত বিষ আছিলে এতিয়া নহয় একচুৱেলি মই দুহেজাৰ ব তেৰ চন মানৰ কথা কৈ আছোঁ তেৰ চন মানৰ কথা কৈ আছোঁ মই একচুৱেলি তেতিয়া মোৰ ইউৰিক এচিড আছিলে বহুত বেছি মোৰ অৱস্থাও বেয়া আছিলে আৰু পইচা পাতি দহ টকা এটা বাচিলে যেন বহুত বাচিব এনেকুৱা যেন অনুভৱ হৈছিলে আৰু সেইকণ সময়ত মোৰ বহুত কষ্ট কৰিবলগীয়া হৈছিলে পইচাৰ কাৰণে আৰু ল'ৰা ছোৱালীকেইটাও সৰু আছিলে তেনেকুৱাতে মই কি কৰিলোঁ মোক এগৰাকী বুঢ়ী মানুহে ক'লে আই তই ইউৰিক এচিডৰ কাৰণে ভেদাইলতা পাত খাবি আৰু সেয়েহে মই ভেদাইলতা পাত খাবলৈ ল'লোঁ খাবলৈ লোৱাৰ পিছৰ পৰাই দেখিছোঁ মোৰ ইউৰিক এচিডখিনি নাইকিয়া হৈ গ'ল কিন্তু তাৰপিছত মই আকৌ এবাৰ টেষ্ট কৰা ল'মগৈ টেষ্ট কৰোৱাৰ পিছত মোৰ ইউৰিক এচিড নৰ্মেললৈ আহিলে আৰু সেইদিন ধৰি মই সকলো ধৰণৰ মই গাখীৰ খাওঁ প্ৰটিন টাইপৰ বস্তু খাবলৈ নোৱাৰি ইউৰিক এচিড হ'লে আৰু তাৰপিছৰ পৰা মই আধা কেজিৰ ওপৰত মাছ খাব নোৱাৰি খাছী মাংস খাব নোৱাৰি দিন খাব নোৱাৰোঁ তাৰমানে প্ৰটিন যিমান বস্তুত প্ৰটিন থাকে সেই প্ৰটিন থকা বস্তুবিলাক খাব নোৱাৰি আৰু মই সকলো ধৰণৰ বস্তুৱেই মই খাবলৈ ল'লোঁ কোনো ধৰণৰ প্ৰব্লেম নহ'লে আৰু ইয়াতে এই ভেদাইলতাটোত বহুত তেজো হয় অৱশ্যে ভেদাইলতাত খালে মানুহৰ শৰীৰত তেজৰ পৰিমাণ বঢ়ায় সেয়েহে আমি নাখাওঁ কিয় বাৰু মই ময়ো খাওঁ মোৰ ল'ৰা ছোৱালীকেইটাকো মই কিন্তু খুৱাই থাকোঁ মই প্ৰায় এনেকৈ মাজত পোন্ধৰ বিছদিনমান খাওঁ তাৰপিছতে মাজতে আকৌ এমাহমান নাখাওঁ তাৰপৰা আকৌ দহ পোন্ধৰ দিনমান খাওঁ আৰু কেতিয়াবা এনেকুৱাও হয় এসপ্তাহমান খাওঁ আকৌ দহ দিনমান নাখাওঁ এনেকুৱাও হয় হয়তো সেয়েহে চাগে শৰীৰটো ভগৱানে চাগে ভালে ৰাখিছে নেকি কাৰণ আমি সকলোতকৈ আগততো আমাৰ শৰীৰটো মৰম কৰিব লাগিব ভাল পাব লাগিব মই কিন্তু সাত বন কাটি কৰি গ'লেও মোৰ নিজৰ শৰীৰটোৰ কাৰণে মই কিন্তু চেষ্টা কৰোঁ নাজানো আৰু পৰৱৰ্তী সময়ত কি হয় সেইখিনিতো গেৰেণ্টি দিব নোৱাৰি কিন্তু পাৰোঁ মানে আমাৰ কৰণীয় কামখিনি কৰিবলৈহে মই চেষ্টা কৰোঁ যিখিনিত নেকি ভাল বুলি বেলেগে কোৱা শুনো অভিজ্ঞ লোকে বা মোৰ যিসকল শুভ শুভাকী ভাল বুলি কোৱা শুনো ভাল বুলি কোৱাৰ লগে লগে মই কিন্তু ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰোঁ আপোনালোকেও কৰিবচোন মই মোৰ যিসকল শুভাকাংক্ষী মই সেই সেইসকলক কৈছোঁ যিসকলে নিজৰ শৰীৰটো ভাল পায় আৰু অলপ এলাহ কৰিলে কি হ'ব এইবিলাক আমাৰ হৈছে এইবিলাক আমাৰ শৰীৰটো ভালে ৰখা মহামন্ত্ৰ বোলক ইয়াৰ লগত আৰু মই কি মিলাম চাওঁগৈ আহক আহক ইয়াৰ লগে লগে আমি এতিয়া এইয়া দেখিছেনে মানিমুনি এইখিনি মানিমুনি এইখিনি মানিমুনি কোনে কোনে চিনি পায় সৰু মানিমুনি এয়া বহুত হেৰিকৈ থাকে মানিমুনি আমাৰ ল'ৰা ছোৱালী স্মৃতিশক্তিৰ কাৰণে ভাল আৰু পেটৰ কাৰণেতো ভাল স্মৃতিশক্তিৰ কাৰণেও ভাল আমি মানিমুনি পাত যদি ৰেগুলাৰ তিনিটামানকৈ খাব পাৰোঁ আমাৰ ল'ৰা ছোৱালী ল'ৰা ছোৱালী সি পঢ়ি থকা ল'ৰা ছোৱালীবিলাকৰ কাৰণে বহুত ভাল আৰু মানিমুনি এয়া লগতে মই মিলাই দিওঁ ল'ৰাকেইটাই এনেই নাখায় মানিমুনি ভাজি দিলে খাব কিন্তু ৰসকৈ এনেকৈ মই ভে ভেবেলীলতাৰ লগতে মই নিজেও খাওঁ আৰু ল'ৰাকেইটাকো ল'ৰাটোকো দিম এতিয়া সৰুটোতো বাৰু আঁতৰত থাকে ডাঙৰটো আছে ডাঙৰ ল'ৰাই মই এতিয়া মানিমুনি আৰু ভেদাইলতা এনেধৰণে পিচি খাম এয়া এইখিনি মানিমুনি কোনে কোনে চিনি পাই আহক এইখিনি মই কেনেকৈ তৈয়াৰী কৰিছোঁ আপোনালোকক তাকো এবাৰ দেখাম বোলক মই ৰাতিপুৱা মোৰ নৃত্য কৰ্মখিনি আপোনালোককো দেখাওঁ মোৰ মোৰ যিহেতু মোৰ যিসকল শুভাকাংক্ষী তেখেতলোককো মই দেখাবলৈ এবাৰ চেষ্টা কৰিছোঁ এই আমি মানে মই ৰাতিপুৱা এতিয়া চোতালঘৰে কৰা নাই কিন্তু আগ ধৰি এইখিনিহে মই গোটাই লৈছোঁ তাৰপিছতহে মই চোতালঘৰত হাত দিম এইখিনি গোটাই লৈ পেলাই আধা ঘণ্টা মূৰে মূৰে মই এতিয়া পানী খালোঁ পানী খোৱা আধা ঘণ্টা পিছত মই চিৰ এইজনী মোৰ লক্ষী গৰু এজনী লক্ষী আপোনালোকে এইবিলাক এয়া ইহঁতক প্ৰতিপালটোতো আছেই কাৰণ সিহঁতক তাইকেইটা মই গাখীৰ খীৰৱাই নাই গাখীৰ খীৰাব লাগিব আঠটামান বজাত গাখীৰ খীৰাই দিম দেখিছেনে কিমান চিনাকি যে নিজৰ গৃহস্থক দেখিলে ক'ব নোৱাৰা হৈ যায় আৰু মোৰ মটৰ চাইকেলৰ মাতটো শুনাৰ লগে লগে তাই একদম পূৰাই একদম গোহালি পাই চিঞৰিব ইমান বুজি পায় একদম হে কৰিব একদম একদম পূৰা এয়া তাৰপিছত আহি পেলাই অকণমান খেৰ বা দানা আকৌ দি দিলে মনে মনে থাকে আৰু এতিয়া গাখীৰ খীৰুৱাই নাই এইটো পোৱালিটো বান্ধি থোৱা আছে আৰু মোৰ এইবিলাকে কাম এয়া গৰু গগৰী এয়া গগৰু পেলোৱা নাই গগৰু পেলাবলৈ আছে কিন্তু মই এইখিনি নিজৰ শৰীৰটো আগতে মই চৰ্চা কৰি লওঁ হ'ল এইখিনি কেনেকৈ মই তেতিয়াৰী কৰিছোঁ আপোনালোককে এবাৰ দেখা